এতিয়া তেওঁলোকে ভাবিছে যে সোণোৱালক আনি তেওঁলোকে এই ডিব্ৰুগড় লোকসভা সমষ্টিত যিটো খহনীয়া, যিটো বিজেপি বিৰোধী প্ৰচণ্ড ঢৌ আৰু চুনামি, সেইটো তেওঁলোকে ৰোধ কৰিব পাৰিব। কিন্তু মানুহেতো পাহৰি যোৱা নাই, পাঁচগৰাকী কা আন্দোলনৰ শ্বহীদৰ যিটো ত্যাগ, শ্বহীদৰ ৰক্তেৰে ৰঞ্জিত হোৱা অসমৰ সমাজ, এই কথাটো পাহৰি যোৱা নাই। এতিয়া সোণোৱালে কেৱল মাত্ৰ যিগৰাকী প্ৰাৰ্থী ডিব্ৰুগড় লোকসভাৰ পৰা প্ৰক্ষেপিত হ'ব বিৰোধী শিবিৰৰ পৰা, তেওঁৰ লগত যুঁজ কৰিয়ে তেওঁলোকৰ যুঁজ শেষ নহয়, পাঁচগৰাকী কা আন্দোলনৰ শ্বহীদৰ আত্মাৰ লগত যুঁজ হ'ব। যি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কাখন জাপি দি অসম চুক্তিক নাচাত কৰিলে, এই অসম চুক্তিখন 855 জন শ্বহীদৰ ত্যাগৰ বিনিময়ত হৈছিল। এই 855 জন শ্বহীদক দ্বিতীয়বাৰৰ বাবে হত্যা কৰিলে, এই 855 জন শ্বহীদৰ আত্মাৰ লগত সৰ্বানন্দ সোণোৱালৰ এইবাৰ যুঁজ হ'ব। তাৰ লগে লগে অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী কৰিম বুলি প্ৰতিবেদন, তেওঁলোকে প্ৰতিবেদন ল'লে, প্ৰতিবেদন ধোৱা চাঙত ৰাখিলে, ক'তো আজিলৈকে গ্ৰহণো নকৰিলে, কাৰ্যকৰী নকৰিলে, 6 জনগোষ্ঠী জনজাতিকৰণ নকৰিলে, ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে হ'ব বুলি কৈছিল, মানুহে মোহনা ঘাট আৰু তাৰ লগে লগে মাইজান ঘাটৰ খহনীয়াৰ যিটো ভয়াৱহ ছবি, সেইটো উপভোগ ডিব্ৰুগড় ৰাইজে কৰি আছে। ডিব্ৰুগড় ৰাইজে সাৰ কাৰখানাৰ চতুৰ্থ গোটৰ কথা ভাবিছিল, সেই চতুৰ্থ গোট, তেওঁৰ মুখ্যমন্ত্ৰী হ'ল, কেন্দ্ৰীয় মন্ত্ৰী হ'ল, তেওঁৰ তাৰপিছত কেন্দ্ৰীয় কেবিনেটত তেওঁ অংশগ্ৰহণ কৰিলে, নিৰ্বাচনী কমিটিতো তেওঁলোকে তেওঁ আহি থাকিল, তাৰ পাছতো এই কামবোৰ হোৱা নাই। আনকি চাহ জনগোষ্ঠীয় মানুহৰ যিবোৰ মূল সমস্যা আছিল, বিশেষকৈ 350 টকা দিন দৈনিক মজুৰি দিয়াৰ যিবোৰ কথা আছিল, তেওঁলোকৰ মৌলিক সমস্যা, বিদ্যালয়, এইবোৰ সকলো ধৰণৰ কথা বতৰা সোণোৱাল মুখ্যমন্ত্ৰী হৈ থাকোঁতে, বিজেপি চৰকাৰ হৈ থাকোঁতে, এইবোৰ একো হোৱা নাই। গতিকে কিছুৰ কোনো অন্ত নাই। এতিয়া ৰাইজে সোণোৱালে কেৱল মাত্ৰ প্ৰাৰ্থীগৰাকীৰ লগতে যুঁজিলে নহ'ব, শ্বহীদৰ আত্মা, ডিব্ৰুগড় সমষ্টিটোক কৰা অন্যায়, মুখ্যমন্ত্ৰী হিচাপে তেওঁ যিটো চূড়ান্ত ব্যৰ্থতা, ডিব্ৰুগড় মনত আপুনি খবৰ ল'বচোন, ডিব্ৰুগড় মিউনিচিপালিটি, ডিব্ৰুগড় টাউনখন পানী, কৃত্ৰিম বানপানীৰ তলত থাকিব লাগে সপ্তাহ সপ্তাহ, অৰ্থাৎ যিখন চহৰ নিজৰ গৃহ চহৰ বুলি কৈ থাকে মুখ্যমন্ত্ৰীয়ে, সেইখন গৃহ চহৰ পানীৰ তলত থাকিব লাগে। আৰু আপুনি চাই আহিব, মুলুক গাঁৱৰ ওচৰত এখন দলঙৰ আধাৰশিলা কৰিছিল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, সেই দলংখন আজিও সম্পূৰ্ণ নহ'ল।